हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে ভেন্ডিৰ ফ্ৰেঞ্চ ফ্ৰাই মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো এয়া মই ভেন্ডি লৈছো আৰু ভেন্ডিখিনি মই ধুই পেলানে টাওল এখনৰে মুছি লৈছো আৰু এই ভেন্ডিখিনি মই অকমান দীঘলীয়া সাইজত কাটি মই আপোনালোকক দেখুৱাইছো কেনেকৈ কাটিছো এই মূৰ দুটা কাটি পেলাই লম আৰু মাজেৰে এনেকে দুটুকুৰা কৰি লম তাৰ পিছত এইটো ষ্টাইলত মই কাটি লম দীঘলীয়াকে আপোনালোকো ঠিক তেনেকৈ কাটি ল'ব আৰু এতিয়া মই গোটেই ভেন্ডিখিনি এনেকে দীঘলীয়াকে কাটি লম মোৰ ভেন্ডিখিনি এনেকে দীঘলীয়াকে কাটি হৈ গ'ল আৰু এতিয়া ইয়াত দিছো মই বেসন দিছো মই আধা চামুচ আৰু আধা চামুচতকৈ কম দিছো কৰ্নফ্লাৱাৰ ৰেড চিলি পাউডাৰ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছো আধা চামুচ আৰু এয়া দিছো হালধি পাউডাৰ আৰু এতিয়া মই এখিনি মিক্স কৰি লম নিমখ মই এতিয়া নাই দিয়া যেতিয়া মই ফ্ৰাই কৰিম ফ্ৰাই কৰাৰ আগে নিমখ দি লম এতিয়া যদি নিমখ দি দিও তেতিয়া হলে পানী হৈ যোৱাৰ চান্স থাকে গতিকে আপোনালোকো যেতিয়া ফ্ৰাই কৰিব তেতিয়া নিমখ দিব আৰু লগে ফ্ৰাই কৰিব মোৰ বেসন আৰু কৰ্নফ্লাৱাৰখিনি মিক্স কৰি হৈ গ'ল আৰু এতিয়া দিম মই নিমখ এতিয়া মোৰ নিমখ মিক্স কৰি হৈ গ'ল এতিয়া মই সাধাৰণ পানী দিম যাতে বেসনখিনি ভালকে ভেন্দিখিনিৰ লগত মিক্স হৈ যায় আপোনালোকো ঠিক তেনেকৈ দি ল'ব এয়া দেখিছেন হয় এয়া হৈ গ'ল আৰু এতিয়া মই ফ্ৰাই কৰিম এতিয়া গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো আৰু লগতে তেলখিনিও দি লৈছো এয়া মোৰ তেল গৰম হৈ গৈছে আৰু ভেন্দিখিনি এতিয়া মই ফ্ৰাই কৰি লম এতিয়া মোৰ ভেন্দিখিনি ফ্ৰাই কৰি হৈ গ'ল আৰু এখন মই এতিয়া প্লেটত উলিয়াই লৈছো আৰু ঠিক তেনেকৈ বাকি ভেন্দিখিনিও মই এতিয়া ফ্ৰাই কৰি লম এয়া মোৰ এতিয়া ভেন্দিখিনি ফ্ৰাই কৰি হৈ গ'ল আৰু ইয়াত দিম এতিয়া মই ব্লেক সল্ট লগতে দি দিছো চাট মছলা আৰু এইখিনি এটা ভালকে মিক্স কৰি লম আৰু আপোনালোকে এনেকেও ঘৰতে বনাই খাই চাব আৰু যদি মোৰ ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব